Bihali Nahar Putukura Kromon as on Hose Mritu. Mita Luxonam Hose Mohammad Hussein. Gosor Dal Katibulas were Homoswate Luxonoka Kromon Kurile. Budbara Honherpan Ikus Huesil Mohammad Hussein. Araji Puai. Aroki Bonifage Utar Kurse Luxonar Mitane. Bottoman of Kitu in a Har Putuki to Pinjara Botta Huanai. Bihali Rangsali Dolonit and Nahar Putuki a Mukta Bisoron. Are a Mukta Bisoron of Honkit of Hopurse on Solbaki. Nahar Putuki Pinjara Botta Kora Sesta. Bon with Hagor. নহৰপুটুকীৰ আক্ৰমণত এগৰাকী ব্যক্তিৰ মৃত্যু বিহালীৰ এই ঘটনা গছৰ ডাল কাটিবলৈ গৈছিল আৰু সেই সময়তে লোকজনক আক্ৰমণ কৰিলে এটা প্ৰকাণ্ড নহৰপুটুকীয়ে মহম্মদ হুছেইন নামৰ ব্যক্তিগৰাকী কালিপুৰা নিৰ্দেশ হৈছিল আৰু পুৱাৰে পৰা খোজ খবৰ কৰাত আৰক্ষীৰ বন বিভাগে লোকজনৰ মৃতদেহ উদ্ধাৰ কৰিছে কিন্তু এতিয়াও যিটো নহৰপুটুকী তাত আতংকৰ কাৰণ হৈ পৰিছে সেই নহৰপুটুকীটো এতিয়ালৈকে পিঞ্জৰাবদ্ধ হোৱা নাই বন বিভাগে চেষ্টা কৰি আছে যদিও এতিয়ালৈকে সফল হ'ব পৰা নাই আমি এনে মানুহ লয়াখিনি গুটেখিনি চাই আছে বাঘ আছে বুলি আৰু বাঘটো আছে যেতিয়া আমি হয় নহয় বুলি যদি হয় আমি বুলি প্রশাসনক বা ফরেস্ট ডিপার্টমেন্টক খবৰ দিম হে বুলি যাওঁতে আমি গৈ পেলাই সাবলে গৈছিলোঁ কিন্তু আমি গম পোৱা নাছিলোঁ যে বাঘ হয় নে নহয় কনফার্ম হোৱা নাছিলোঁ আমি অকমান আগ বাহিবলৈ বলোঁ কি হা হা কৰি পেলাই একদম মুখা গলে খেদামাই আহি গল এক সেকেন্ডো নালাগিলে আহি মই যেন বাঁহ ফাকটোত মাথাটো সুমুৱাই সুকুৰিখন মিটখন আছিলে এনেকৈ পাতি দিলোঁ আদে মই এটো ইয়াত ঢাকা মাইছে মোবাইল ডিসপ্লে কেবা ভাগি গছ মানে মোবাইল ডিসপ্লে ভাগি মানে এটো কি তা কোনটো খুন্দা লাগিছে মই নাজানো মানে বাঘে আপোনা গাত টাচ কৰিছে অ মই গাত টাচ কৰি গৈছে এটো ইয়াতে এটো মই গি হৈ আছে দুখ সু পাইছে আপুনি তাৰপিছত ই পানীত পৰি দিলে পানীত পৰি দিওঁ তাৰা লগতে আকৌ হিউ পৰি দিলে তা খেদি গৈছে ই সিউৰিছে যেতিয়া মই তেতিয়া মই অকমান আগবাঢ়ি গৈছো আগবাঢ়ি পেলাই তাক খেদিছো পানীটো পানী কুক কৰি ফালি গৈছে Home hot triangulars corra hold Juriar, Jangoni, Hontrohor Sistigora Baktu. Guadibra Zua, Bonroki Dolet, Triangulars Corrisa Baktu. Noga, Zilla Bonroki Natitat Gusil, Guahi Dolto. Itiabot Hok, Kuribulo, Hokkam Huana, Itu Bak, Pua Baktu, Akromon, a hot of his Bizon Kulu. Triangulars Corpisato Baktu, Anazon Luko, Akromon Corre. Inijon Kuluko, Akromon Kurile, Itu Bak, Triangulars Corahol, Juriar Bak, Guadibra Zua. বন বিভাগৰ দলে ইতিমধ্যে ট্ৰেংকুলাইজ কৰিলে এইটো বাঘক পুৱাৰ ভাগত কালিৰ দিনটোত দুজন লোকক আক্ৰমণ কৰিছিল আৰু ট্ৰেংকুলাইজ কৰাৰ পিছতো আন এজন লোকক আক্ৰমণ কৰিছিল বাঘটোৱে এতিয়া পূৰ্বত কোৱা কিছু উন্নতি হৈছে মাজুলীৰ বান পৰিস্থিতি ৰাখ পাছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ আজিৰ পৰা আৰম্ভ ভগ্ন মথাউৰি নিৰ্মাণৰ কাম বুধবাৰে জলসম্পদ মন্ত্ৰীৰ ঘোষণাৰ পিছতে তৎপৰ হৈছে মাজুলীৰ জলসম্পদ বিভাগ বৃহস্পতিবাৰে পুৱা মাংগলিক কাৰ্যসূচীৰে শুভাৰম্ভ কৰে বিধায়ক ভুৱন গামে বুধবাৰে মাজুলীত ভগা মথাউৰি পৰিদৰ্শন কৰি দহ দিনত কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিছিল জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই আৰু এই নিৰ্দেশৰ পিছতে জিঅ' বেগ আৰু মেগা জিঅ' টিউবৰ কাম আৰম্ভ হৈছে মাজুলীত ইফালে মাজুলীৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিব আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিয়লিলৈ মাজুলীৰ বানাক্ৰান্তৰ কাষলৈ যাব গৌৰৱ গগৈও ভাস্কৰ জ্যোতি কটকীয়ে জনাব খবৰ ভাস্কৰ জ্যোতি আজি মুখ্যমন্ত্ৰী তাত উপস্থিত হ'ব যোৱাকালি জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই জুগুনধাৰী মাথাউৰি চিগা অংশ পৰিদৰ্শন কৰি ইয়াত কাম আৰম্ভ কৰাৰ নিৰ্দেশ প্ৰদান কৰিছিল আৰু যি পুৱাই বৰ্তমান সময়ত কাম আৰম্ভ হৈছে মই পৰিৱেশটো দেখুৱাইছোঁ আৰু ইয়াত বিধায়কগৰাকী তথা বিভাগীয় অভিযন্তা আৰু মাজুলী জিলাৰ সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সভাপতি তথা নতুন কমলাবাৰী সত্ৰৰ বৈষ্ণৱ প্ৰভাত বুঢ়া ভকতৰ উপস্থিতিত বৰ্তমান সময়ত তেনেদৰেই এই কামৰ আৰম্ভ কৰা হৈছে যিহেতু এই চিগা অংশ মেৰামতিৰ বাবে নিৰ্দেশ প্ৰদান কৰিছিল জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই আৰু তাৰ পাছতে বৰ্তমান সময়ত তেনেদৰে ধূপ দ্বীপেৰে বৰ্তমান সময়ত কামটো শুভাৰম্ভ কৰিছে মই পৰিৱেশ দেখুৱাইছোঁ আৰু বিধায়কগৰাকীয়ে বৰ্তমান সময়ত এই কামৰ শুভাৰম্ভ কৰিলে আৰু যিসমূহ মেগা জিঅ' টিউবেৰে দহটাকৈ মেগা জিঅ' টিউবেৰে ইয়াত কাম হ'ব বুলি জলসম্পদ মন্ত্ৰীগৰাকীয়ে জনাইছিলে গতিকে বাঁহনি পানীয়ে এই চিগাটো ছিঙিছিলে গতিকে বৰ্তমান সময়ত এই চিগাটোৰ বৰ্তমান সময়ত মেৰামতি কাম আৰম্ভ হ'ব আৰু পীযুষ হাজৰিকাৰ নিৰ্দেশৰ পাছতে এইখিনি আৰম্ভ হ'ব আমি মন্তব্য কৰোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই
প্ৰত্যেকটো মুহূৰ্তত কবললৈ আৰু এইধৰণে আমাৰ বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াক কালি পঠিয়াইছে যাতে তেখেতে নিৰ্দেশ দি গৈছে যে আজি ৰাতিপুৱাৰ পৰা 7টা বজাৰ পৰা কাম আৰম্ভ কৰি 10 দিনৰ ভিতৰত সম্পূৰ্ণ কৰাবৰ কাৰণে আমাক নিৰ্দেশ দিছে আৰু বিভাগীয়ক নিৰ্দেশ দিছে। এইমতে আজি আমি কাম আৰম্ভ কৰিছোঁ, আমি 10 দিনৰ ভিতৰত সম্পূৰ্ণ কৰাব পাৰিম বুলি ভাবোঁ। মুখ্যমন্ত্ৰীগৰাকী আজি ইয়াত উপস্থিত হ'বহি আৰু এই স্থান পৰিদৰ্শন কৰিব, লগতে মাজুলীৰ যি বান পৰিস্থিতি বুজ ল'ব, তেওঁ কি কি প্ৰগ্ৰেম কৰিব, কি কি স্থান পৰিদৰ্শন কৰিব? কাৰণ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাৰিষা কেইদিন কোনো দিন বহি থকা নাই, য'ত য'ত বাৰিষা সৃষ্টি হৈছে প্ৰভাৱ পৰিছে তাৰ সকলোৱে পৰিদৰ্শন কৰি আছে। আৰু তাৰ লগতে আমাৰ ইয়াতো আজি ডিব্ৰুগড়ৰ পিছত মাজুলী আহিব, আহি আমাৰ ক'ত ক'ত আমাৰ এফেক্টেড প্ৰভাৱ পৰিলে এই এৰিয়াবোৰ আমি পৰিদৰ্শন কৰিবলৈ দিম। আৰু এইমতে তেখেত চাই কি ব্যৱস্থা ল'ব, তেখেত নিশ্চয় আমাক ভাল খবৰ দি যাব বুলি মই আশাবাদী। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কামখিনি আচলতে কেনেদৰে কৰা হ'ব? কামটো আমি মেগা টিউব ইউজ কৰিম, ইয়াতে মেগা টিউবেৰে আমি বন্ধ কৰি দিম। মাথাউৰি খান্দি লৈ গ'ল ব্ৰহ্মপুত্ৰ, সেই মাথাউৰিটো আপোনালোকে সংযোগ কৰিব আৰু এইটো পাৰ্মানেণ্ট হ'ব, চলিউশ্যন হ'ব নে ইয়াৰ পাছত? এইটো যদিও টেম্পৰেৰী আৰম্ভ কৰা হৈছে, এইটো পাৰ্মানেণ্টে হ'ব। আমি টিপ জি বনাম যিহেতু, তাৰপিছত আৰু ওপৰত পে'মেণ্টৰ কাৰণে ব্যৱস্থা কৰিব, পি ডব্লিউ কৰিব আৰু বাকী আমি ব্লকটো কৰি দিম, ব্ৰিজটো ক্ল'জ কৰি দিম মেগা টিউবেৰে। যাতায়াত আৰু যোগাযোগৰ যিখিনি তাৰে সেইটো ৰাস্তাই হৈ যাব আৰু। এইটো মাইথান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। মানুহ ভালে, বহুত মানুহ আহিছে, ভালেমান মানুহ আহিছে, বাকী তেনেকুৱা তেনেকৈ একো বিশেষ মানে সমস্যা হোৱা নাই, কিন্তু মানে ধুনীয়াকৈ বুজাই চিষ্টেমেটিক চব হৈছে তাৰমানে। আৰু দেখিছোঁ নিৰাপত্তা ৰখি, আগুৱাই আহা আগুৱাই আহা, কথা পাতিম। 10 টকাত চুলি নিজে কাটিছে নে নাই? নাই, মই কটা নাই বাৰু। কিয়, কি কৰিম? কাটিম বাৰু, আগলৈ কাটিম বাৰু, এতিয়া বৰ্তমান কটা নাই। তোকে বুকিং ফুল হৈ যাব বুলি কৈছে। অঁ, বুকিংটো ফুল হৈ গ'ল। চুলি কাটিছে নে নাই? চুলি কটা নাই, আমি কাটিম আৰু এতিয়া। 10 টকাত চুলি কিবা আচৰিত নহয়নে? এইটো এটা বহুত ডাঙৰ বিগ বাম্পাৰ অফাৰ হয় এইটো। এইটো আচলতে এই অফাৰটো এনেকৈ সকলোৱে দিয়া নাযায়, এইটো অফাৰ বহুত বছৰৰ মূৰত পোৱা যায়। এইটো অফাৰ পাই আমাৰ বহু বছৰ নহয়, শুনিয়ে মই নিজে আচৰিত হৈ পৰিছোঁ যে মাত্ৰ 10 টকাত চুলি কটাব পাৰি। ব'লক ভিতৰলৈ যাওঁ, নিজেও চুলি কাটিম আৰু ভিতৰত কি পৰিৱেশ আপোনালোকক দেখুৱাওক। বিশাল ন, ফোন নাম্বাৰটো ক'ব আপোনাৰ? খবৰ পাইয়ে দৌৰি আহিছে এইসকল যুৱক, সঁচাকৈ সমবয়সীয়া, আৰু তেওঁলোকক লগ পাই তেওঁলোকেও নিজে এই আচৰিত কাহিনীৰ মাজত তেওঁলোক বিলীন হৈ পৰিছে। কেনেকৈ খবৰ পালা? হয়, ছ'চিয়েল মিডিয়াৰ মাধ্যমে মই খবৰ পাইছিলোঁ প্ৰথমতে, চ' আমি এডভান্স বুকিং কৰিলোঁ আৰু। 10 টকাত চুলি কাটিবা, কিবা আচৰিত যেন লগা নাই নে? হয়, আচৰিত লাগিছে, সেইটো কাৰণে আমি ভাবিছিলোঁ হয়নে নহয় সঁচা। গোটেইখিনি আমি একেলগে আহিলোঁ, আহি কিনে চালোঁ না, এইটোতো কটাটো সঁচাই হয়, 10 টকাতে চুলি কাটিব পাৰিছোঁ। এতিয়াও বিশ্বাস হোৱা নাই? হয় বিশ্বাস হোৱা নাই এতিয়াও। 10 টকাত চুলি, কি ক'বা? দাড়ি দেখিছোঁ দীঘলভাৱে না, দাড়ি কাটিবা? ভাল লাগিছে আৰু। কেনেকৈ গম পালা, ক'ৰ পৰা আহিছা? ছ'চিয়েল মিডিয়াৰ পৰা গম পালোঁ, মানে আমাৰ ফ্ৰেণ্ডৰ পৰা, ফ্ৰেণ্ডে এজনে ফাৰ্ষ্টত শ্বেয়াৰ কৰিল মোৰ হোৱাটছএপত। পিছত মানে মই ক'লোঁ যে সঁচা নাই, পৰীক্ষা কৰি চাওঁ, পিছত কল কৰিলোঁ। ৰাজ্যৰ চৌদিশে এতিয়া কেৱল বানৰেই বিভীষিকা, বানৰ কবলত ৰাজ্যৰ 28খন জিলা। কাজিৰঙাৰ পিছত এইবাৰ বানে সংহাৰী ৰূপ ধাৰণ কৰিছে এশিঙীয়া গড়ৰ ৰম্যভূমি পবিতৰা অভয়াৰণ্যত। ইতিমধ্যে পবিতৰা অভয়াৰণ্যৰ প্ৰায় 80% এলেকা বুৰ গৈছে বানত। বানৰ কবলত পৰিছে পবিতৰাৰ 15টাকৈ বন শিবিৰ। অভয়াৰণ্যখনৰ গড় আৰু আন আন জীৱ জন্তুসমূহে আশ্ৰয় লৈছে ওখ স্থানত। অভয়াৰণ্যখনৰ পোহনীয়া হাতীকেইটাক স্থানান্তৰ কৰা হৈছে মায়ঙৰ হিলৈ খুণ্ডালৈ। অৱশ্যে বানৰ সৈতে মোকাবিলা কৰিবলৈ সম্পূৰ্ণৰূপে সাজু হৈ আছে পবিতৰা বন বিভাগ। বানৰ সুযোগ গ্ৰহণ কৰি যাতে কোনো চোৰাং চিকাৰীয়ে অভয়াৰণ্যখনত প্ৰৱেশ কৰিব নোৱাৰে তাৰ প্ৰতিও চোকা নজৰ ৰাখিছে পবিতৰা কৰ্তৃপক্ষই। বিশেষকৈ নিশাৰ ভাগত হাতনাও আৰু মেচিন চালিত নাৱেৰে টহল দিয়াৰ ব্যৱস্থা কৰিছে অভয়াৰণ্যখনত। আনহাতে বন্য জীৱ জন্তুসমূহে যাতে খাদ্য সংকটত নপৰে তাৰ প্ৰতিও সষ্টম হৈ পৰিছে পবিতৰা বন বিভাগ।
উল্লেখযোগ্য যে দুই এদিনতে বানৰ প্ৰকোপ হ্ৰাস নাপালে খাদ্যৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব অভয়াৰণ্যখনৰ বন্য জীৱ জন্তুসমূহ। এইকেইটা কেম্প আজি তাৰে ভিতৰত পোন্ধৰটাৰ ভিতৰত আকৌ এটা কেম্প ইভাকুৱেটো কৰিব লগা হৈছে, কাৰণ তাত পানী উঠি গৈছে। ওচৰৰ কেম্পলৈ আমি শ্বিফ্ট কৰাইছোঁ। আৰু বাকী আমাৰ এতিয়া পেট্ৰলিং বুলি ক'লে এতিয়া আমি বাহিৰৰখিনিতো ৰাস্তাবিলাকো এতিয়া জলমগ্ন হৈ আহিছে, আপোনালোকে দেখা পাইছে। আৰু বাকী আমাৰ এতিয়া বহুত পেট্ৰলিংখিনি কৰি থকা গৈছে, আমাৰ সকলো কেম্পৰে হাত নাও আছে। আৰু বাকী আমাৰ হেডকোৱাৰ্টাৰৰ পৰা মেচিন মধ্যেও আমি ডিউটিখিনি কৰি আছোঁ। আৰু তীক্ষ্ণ দৃষ্টি ৰাখিছোঁ যাতে কোনো চোৰাং চিকাৰী ইয়াৰ সুযোগ ল'ব নোৱাৰে, বা আমাৰ কোনো জীৱ জন্তু যাতে আমি মিনিমাম হানি বিঘিনি হ'ব যাতে নিদিওঁ, তাৰ কাৰণে আমি সকলোৱে হস্তম আছোঁ। মহাবাহু ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও এতিয়াও বিপদ সীমাৰ ওপৰেৰে বৈছে জলস্তৰ। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত বুৰ গৈছে কালিপুৰৰ চক্ৰেশ্বৰ মন্দিৰৰ বিষ্ণু মন্দিৰ। ব্ৰহ্মপুত্ৰৰ পানীয়ে লাচিতঘাটৰ বীৰ লাচিতৰ প্ৰতিমূৰ্তি স্পৰ্শ কৰিবলৈ অলপহে বাকী আছে। ইফালে তিনিটা দিন ধৰি বানৰ কবলত পৰিছে ধাৰাপুৰ, পাণ্ডু, শান্তিপুৰ, কুমাৰপাৰা আদি অঞ্চল। আনহাতে যিকোনো মুহূৰ্ততে ফাঁচি বজাৰত সোমাব পাৰে ব্ৰহ্মপুত্ৰৰ পানী। বৰ্তমানো মহাবাহুৰ জলস্তৰ 50.62 চেণ্টিমিটাৰ। শিৱসাগৰ দিখৌৰ পিছত এইবাৰ দিচাং নদীয়ে কাল ৰূপ ধাৰণ কৰিছে। দিচাং নদীৰ বাঢ়নী পানী ডুব গ'ল বেতবাৰীৰ চেঙেলীবাৰী, খামুন, ইকৰাতলী, মাউট কাচকোচ গাঁও, বাকচুৰ বিস্তীৰ্ণ এলেকা। হাহাকাৰ লাগিছে কেইবা শতাধিক পৰিয়ালৰ মাজত। ইয়াৰ উপৰিও বানত প্লাৱিত হৈছে বাঁহগড় উচ্চতৰ মাধ্যমিক বিদ্যালয়, বাঁহগড় এল পি স্কুল, জে টি এল পি স্কুল, নিশালৈ বহুকেইখন গাঁও বানৰ কবলত পৰাৰ আশংকা কৰা হৈছে। আৰু দিখৌ নদীৰ পিছত শিৱসাগৰ জিলাত এইবাৰ দিচাং নদীৰ বাঢ়নী পানীয়ে তাণ্ডৱ সৃষ্টি কৰিছে। দিচাং নদীৰ জলস্তৰ বিপদ সীমাৰ বৰ্তমান ওপৰে বৈ আছে, আৰু যাৰ ফলত শিৱসাগৰ জিলাৰ বেতবাৰী মজাৰ, চেঙেলীবাৰী, সেইদৰে ইকৰাতলী, গোহাঁইগাঁওকে ধৰি মাউত গাঁৱকে ধৰি বিস্তীৰ্ণ এলেকাৰ বহু পৰিয়ালৰ বাসগৃহ বানপানীত ডুব গৈছে। মই সেই পৰিৱেশ মই দিব বিচাৰিছোঁ। এয়া হৈছে বৰ্তমান শিৱসাগৰ চেঙেলীবাৰী দৃশ্য। চেঙেলীবাৰী ন এয়া মথাউৰিৰ কাষত যিবিলাক পৰিয়াল আছে তেওঁলোকৰ ঘৰবিলাক ইতিমধ্যে ডুব গৈছে। ঘৰ ভঁৰাল, সেইদৰে আন যি খেতিপথাৰ আছিলে সেইবিলাকো ডুব গৈছে, প্লাৱিত কৰিছে বানপানীয়ে, যাৰ ফলত নিশাৰ ভিতৰতে যিহেতু পানী সোমাইছে ঘৰৰ ভিতৰত, গতিকে সেই পৰিয়ালসমূহৰ মাজত হাহাকাৰ লাগিছে। মই এই পৰিৱেশ দেখুৱাইছোঁ, বহু সামগ্ৰীও নষ্ট হোৱা বুলি আমি জানিব পাৰিছোঁ। ইয়াত এগৰাকী ব্যক্তি আছে, তেওঁৰ পৰা জানিব বিচাৰিম। দাদা, পানী কেতিয়াৰ পৰা হঠাৎ উঠিলে আৰু এতিয়া কি পৰিৱেশ? পানী আজি চাৰিদিনমান হ'ল, হয় আজি বেছি হৈ গৈছে পানীটো আজি ৰাতিৰ ভিতৰত, হয় মানে এতিয়া ঘৰৰ ভিতৰত সোমাই গ'ল, এতিয়া ঘৰৰ ভিতৰত সোমাই গ'ল, কালিয়ে সোমালে ঘৰৰ ভিতৰত। তাৰপৰা এতিয়া বাহিৰে আছে নেকি? এতিয়া বাহিৰে আছে পানীটো। কেনেকুৱা ধৰণৰ কি কি ইয়াত আন আন মানুহৰ কেনেকুৱা ধৰণৰ ক্ষতি হৈছে? বহুত মানুহৰ ক্ষতি হৈছে। আৰু এতিয়া কি কৰিব, প্ৰশাসনৰ মানুহ আহিছে নেকি? প্ৰশাসনৰ মানুহ কালি চাউল কেইটামান দিলেহি আহি, চাউল দাইল কেইটামান দিলেহি আৰু। এতিয়া নিশা কেনেকৈ আছে? নিশা এইভাগে আৰু চাং পাতি থাকিবলগীয়া হৈছে। এয়া মই দেখুৱাইছোঁ পৰিৱেশ, এয়া সামগ্ৰীবিলাক তেওঁলোকে স্থানান্তৰ কৰিবলগীয়া হৈছে যিহেতু বিভিন্ন প্ৰান্তত পানী হৈছে। এইবাৰ দিচাং নদীৰ পৰিৱেশ দেখুৱাই আছোঁ মই। এয়া আৰু এগৰাকী আইতা আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম কি কি ক্ষতি হৈছে। এই ঘৰ দুৱাৰ কুকুৰা ছাগলী চব ক্ষতি হৈছে, কুকুৰা মৰি গৈছে গঁৰালত ভিতৰত পানী হেৰি হৈ পেলাই, ভিতৰতো সোমালে আজি ভিতৰত পাকঘৰত সোমালে ৰান্ধনি ঘৰত। এইটো মাইথান ষ্টিল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। দুটা নাম্বাৰ দিয়া হৈছিল হোৱাটছএপত, কল কৰিলোঁ, কল কৰাৰ পিছত কয় সঁচা, তাৰপিছত বুকিং কৰিলোঁ। আৰু বুকিং কৰি কিনে মানে ফ্ৰেণ্ডক ক'লোঁ বাইক লৈ বলা মানে ফুৰি আহোঁ, মানে আহি কিনে মানে কাটি ল'লোঁ।
চুলি কাটা হল দে কাটিবা কাটা হল হ্যাঁ কাটা হল মোর ফ্রেন্ড সব দেখাইছো অঞ্জনে দেখাব ইয়া সুন্দরকৈ চুলি কাটি তেও বর্তমান জিয়রি লৈছে আর সচাকৈ আমিও সৌভাগ্যবান যে তেওঁলোকৰ মনৰ কথা আপোনালোকক জনাব বিচাৰিছো কেই টকা দিলা নাই মই 10 টকাই দিছো 10 টকা লৈছে বেছিকৈ লোৱা নাই 10 টকাই মাৰি পৰিছে তেওঁলোকেও কিন্তু কেছ পেমেন্ট কৰিলে অনলাইন নাই অনলাইন কৰিছো 10 টকা অনলাইন ন 10 টকা আচৰিত আচৰিত 10 টকাত একো নাপায় 10 টকাটো কিমান মূল্য 10 টকাত এটা পানী বটল নাপায় ইয়ালে আহি তাৰমানে ইয়াতে আহিয়ে মোৰ বিচাৰ গৈছে মই তাৰ পিছত ভিডিঅ' লগালৈ ফোন কৰিছো মই মোক মেমে কৈছে হয় আমিতো 10 টকাত দি আছো 1 তাৰিখৰ পৰা 10 তাৰিখলৈকে চুলি কাটিছে পুনৰ কোৱা কেই টকা দিলা 10 টকা লৈছে মোৰ পৰা বেছিকৈ লোৱা নাই জিপে মাৰিছো মই ফেক নহয় আৰু মানে কোনো ধৰণৰ ফেক নহয় যিটো ৰিয়েল আৰু ৰিয়েল দুটা বেলেগ বেলেগ বস্তু কিন্তু ৰিয়েল আৰু ৰিয়েল ইয়াতে চেম পাইছো মই মানে ইয়া ৰিয়েল কাহিনী সঁচাকৈ পৰিৱেশসমূহ আপোনালোকক ইতিমধ্যে ছাইডৰ স্ক্ৰীণত দেখুৱাই আছো আৰু বিশেষ প্ৰতিবেদন অব্যাহত আছে চাওক ইয়াৰ নেক্সট স্নেপশ্বট বিগত 8টা দিন ধৰি কৃত্ৰিম বানত ককবকাইছে ডিব্ৰুগড় চহৰ নেৰানেপৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানে ভয়ংকৰ ৰূপ লৈছে ডিব্ৰুগড় মহানগৰত কৃত্ৰিম বানত ডিব্ৰুগড় চহৰৰ ন ন অঞ্চল প্লাবিত হৈছে কেইবাদিনো ধৰি বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগো ডিব্ৰুগড়ৰ শেহতীয়া বান পৰিস্থিতি আমি দেখুৱাইছো যে বাট পথ ঘৰ দুৱাৰ সকলো প্লাবিত হৈ পৰিছে বিগত 8টা দিন অৰ্থাৎ এসপ্তাহৰ অধিক দিন ধৰি এনেদৰে কৃত্ৰিম বানপানীৰ ফলত ডিব্ৰুগড় চহৰত এনেধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে নেৰানেপৰা বৰষুণ কৃত্ৰিম বান এনেধৰণৰ ডিব্ৰুগড় মহানগৰবাসীৰ জনজীৱন ক্ৰমান্বয়ে এতিয়া যেন স্তব্ধ হৈ পৰা পৰিলক্ষিত হৈছে জেছিম আহমেদে জনাব শেহতীয়া খবৰ জেছিম কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলগীয়া হৈছে ডিব্ৰুগড়বাসীয়ে হয় আজি অষ্টমটো দিন যি ডিব্ৰুগড়ৰ কৃত্ৰিম বানত ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছিলে কালি পুৱাৰ ভাগত অকণমান ফৰকাল বতৰৰ কাৰণে কিছু খাম কাটিছিলে কিন্তু আজি যোৱা নিশা আকৌ পুনৰ বৰষুণ দিলে যিসমূহ পানী ওলাই গৈছিলে আকৌ সেই পানীসমূহ আকৌ ৰৈ গ'ল আকৌ পানী বাঢ়িলে কিছু কিছু অঞ্চলত অৱশ্যে বহু অঞ্চল ক্ৰমান্বয়ে মুক্ত হ'বলৈ ধৰিছে পানী ওলাই যাব চেষ্টা কৰে বতৰৰ ওপৰত বহুত ভৰসা কৰা হৈছে ৰাইজে আৰু কাৰণ কেলৈ প্ৰশাসনে একো কৰিব পৰা নাই সেইকাৰণে বতৰৰ ওপৰতে ভৰসা কৰিব লগা হৈছে মই এটা পোনপটীয়া দৃশ্য পোনপটীয়া দৃশ্য এটা দেখুৱাইছোঁ এই দৃশ্য আপুনি মন কৰক নিউজ 18ৰ দৰ্শকসকলে মন কৰক এইদৰে আচলতে তেওঁলোকে দোকানত সোমাই এইদৰে তেওঁলোকে দোকানখনত সোমাই থকা পানীসমূহ তেওঁলোকে বাৰম্বাৰ এইদৰে উলিয়াই থাকিব লগা হৈছে কেইদিনৰ পৰা কেনেদৰে এনেকৈ উলিয়াই আছে বৰষুণতো ইমান পানী হৈছে বৰষুণতো মনানতো হৈছে তিনিচুকীয়াতো হৈছে তাততো ইমান পানী হোৱা নাই হয় গীতাশ্ৰী এইখিনি অঞ্চলত আচলতে ডিব্ৰুগড়ৰ এইচ এছ ৰোড হনুমান সিংঘানীয়া পটিয়াত আচলতে প্ৰত্যেকবাৰ বাৰিষাত অলপ হ'লেও পানী হয় কিন্তু এইবাৰ পানীৰ প্ৰকোপ বেছি আছিলে বাবে এইবাৰ ভয়াৱহ পানীৰ ৰূপ লৈছে এইসকলে নিজৰ ব্যৱসায় প্ৰতিষ্ঠান এখন কাপোৰৰ বিপণী মই যদি দেখুৱাওঁ এই বিপণীখনত আচলতে তেওঁলোকৰ বিগত এসপ্তাহে অষ্টমটো দিন আজি 8 দিনেই পানী সোমাই আছিলে সদায় অলপ উলিয়াই পেলাই তেওঁলোকৰ ব্যৱসায় যাতে হেমাৰ নহয় সেইটো বাবে আচলতে সদায় উলিয়াই কিছু সময়ৰ বাবে দোকান খুলিছিলে নহয় জানো আচ্ছা তেনেকৈ দোকান খুলি চলাই থকা হৈছে পানীয়ে সিঁচি আছে আজিও বহুত মাল বেয়া হৈছে অলপ নহয় সদায় মই যদি ভিতৰলৈ যাব পাৰো মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম বিপণীখনৰ এই অৱস্থা আচলতে এইখন ডিব্ৰুগড়ৰ প্ৰধান বজাৰৰ প্ৰধান এইবোৰ ব্যৱসায় প্ৰতিষ্ঠানৰ পৰাই ৰাইজে দৈনিক শ শ ৰাইজ আচলতে সমাগম হয় ভিৰ হয় নিজৰ কাপোৰযোৰ কিনিবলৈ পচন্দৰ কাপোৰ কিনিবলৈ কিন্তু এইখিনি হয় ঢাকি থব লগা হৈছে পানী পৰিছে আৰু এই পানী তেওঁলোকে সিঁচি আছে এয়া যদি মই আকৌ এবাৰ সেই দৃশ্য দেখুৱাওঁ গীতাশ্ৰী আকৌ এবাৰ যদি মই সেই দৃশ্য দেখুৱাওঁ এইদৰে আচলতে তেওঁলোকে পানী উলিয়াই আছে দাদা এই যে উলিয়াই কেইটা বজাৰ পৰা ৰাতিপুৱা উলিয়াব লগা হয় কেইটা বজাত দোকান খুলি কেনেধৰণৰ অৱস্থা ৰাতিপুৱা আমি মিনিমাম 7টা বজাৰ দোকান খোলো দোকান খুলি উলিয়াই থাকিলে 1-2 বাজি যায় পানী সিঁচো দেই দোকান খোলাই নহয় ইমান পানী হৈ গৈছে চাওক আপোনালোকে
হয় ৰশ্মিতা, এই সকল লোকৰ দূৰদৰ্শা মই দেখাইছো এইখিনি সময়ত ডিব্ৰুগড়। এনেধৰণৰ বহু প্ৰতিষ্ঠান আছে, কেৱল এইখনেই নহয়। এয়া যদি সেই দৃশ্য দেখুৱাব পাৰো পুনৰ, পানীসমূহ এইদৰে সিঁচে আকৌ বাহিৰলৈ, কাৰণ সমান নলাসমূহৰ পৰা, দাদা নলাসমূহৰ পৰা পানী ওলাই যায় নে? নলাৰ পৰা পানী সোমাই যায়, নলাৰ পৰা পানী আহে, পানী আহে ভিতৰলৈ সোমায়, ওলাই নাযায়। না না, একেই সমস্যা আজি আঠ দিনে আমি কৈ থকা সমস্যাবোৰে ৰশ্মিতা, নলাৰ পৰা পানী সোমায়হে, ওলাই নাহে, নলাৰ পৰা পানী আঁতৰি নাযায়, নলাৰ এই পানীসমূহ অভাৰফ্ল' হৈ ভিতৰলৈ সোমাই আহে। এই পৰিৱেশ ডিব্ৰুগড়ৰ প্ৰত্যেকটো অঞ্চলতে, চহৰৰ মহানগৰৰ প্ৰত্যেকটো অঞ্চলতে, মই ব্যৱসায় প্ৰতিষ্ঠান বহু আছে, মই দেখুৱাবলৈ যত্ন কৰিম। ইয়াত এইটো বজাৰ প্ৰধান অঞ্চল যিহেতু হনুমান সিংহানীয়া পথ এইচ এছ ৰোড, ডিব্ৰুগড়ৰ আটাইতকৈ ভিৰ হৈ থকা অঞ্চল এয়াই চহৰৰ। আৰু এই অঞ্চলটোত বৰ্তমান এই পৰিৱেশ, মই এখন মিঠাই দোকানৰ প্ৰতিষ্ঠান আছে, তেওঁলোকৰো পানী সোমাইছিলে আমি যিটো গম পাইছোঁ, তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। দাদা কিতনা দেৰ পানী ঘুচা থা, কিতনা পানী হোৱা থা ৰোড মে? হ্যাঁ, হম লোগ মে নাহি ঘুচা হোৱা থা। নুকসান কিতনা হোৱা? কাস্টমাৰ তো আয়া নাই থা, চহৰ জলমগ্ন হৈ পৰিছে। এখন বজাৰ দৃশ্য জেচিমে দেখুৱাইছে য'ত এতিয়াও পানী সিঁচি থাকিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হৈছে। আৰু ডিব্ৰুগড়ৰ ন দ অঞ্চলো এইবাৰ এই বানত, কৃত্ৰিম বানত প্লাবিত হোৱা পৰিলক্ষিত হৈছে। পুনৰ চাই লওক আহক লাইভ আৱৰ হেডলাইনছ।